কয়লা সিন্ডিকেট ফাদিলক লৈ দিশপুৰত জকাৰণি, সিন্ডিকেটক লৈ ধুমুহা ৰাজ্যৰ ৰাজনীতিত। DY365-এ ফাদিল কৰিলে সোণোৱাল চৰকাৰৰ প্ৰথমটো বৃহৎ কেলেংকাৰী। DY365-ৰ বাতৰিক লৈ এতিয়া তলপাৰ লাগিছে ৰাজ্যৰ ৰাজনীতিত। ৰাজধানীৰ পৰা মাথো কিছু নিলগত খানাপাৰাত অব্যাহত থকা কয়লাৰ পৰিবহণ চিণ্ডিকেটৰ বাতৰি ফাদিল কৰিছিল DY365-এ। ইয়াৰ পিছতে চিণ্ডিকেটৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিজেপিৰ মিত্ৰদল অগপকে ধৰি প্ৰধান বিৰোধী দল কংগ্ৰেছ। এই সন্দৰ্ভত বৃহস্পতিবাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই ক'লে, অভিযোগ দাখিলৰ পিছতো চিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা লোৱা নাই মুখ্যমন্ত্ৰীয়ে। সেই সকলো অঞ্চলতে চিণ্ডিকেট ব্যৱস্থা গঢ় লৈ উঠিছে। ৰাজনৈতিক আৰু প্ৰশাসনিক পৃষ্ঠপোষকতাত এইবিলাক বিষয়ে মই মুখ্যমন্ত্ৰীৰ যি ভিজিলেন্স বিভাগ, সেই ভিজিলেন্স বিভাগক লিখিত অভিযোগ দিছিলোঁ। কিন্তু তাৰপিছতো মই এনেকুৱা ধৰণৰ অবৈধ দুষ্কাৰ্য চলি আছে বুলি খবৰ পাইছোঁ। লগতে শইকীয়াৰ অভিযোগ, গুৱাহাটীতে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিজেপি নেতাৰ পৃষ্ঠপোষকতাত চলি আছে চিণ্ডিকেট ৰাজ। চৰকাৰে যে কোনো একশ্যন ল'ব নিবিচাৰে, মই এইটো এই মোৰ ক্ষেত্ৰতে যি বিহিত ব্যৱস্থা লোৱা নাই তাৰ যোগেদিয়ে প্ৰমাণিত হৈছে। একেদৰে মিত্ৰদল অগপৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ মতে ৰাজ্যত বৃদ্ধি পাইছে কয়লা পৰিবহণ চিণ্ডিকেট। চৰকাৰে ব্যৱস্থা নল'লে খানাপাৰা হ'ব চিণ্ডিকেটৰ কেন্দ্ৰবিন্দু। চৰকাৰে এই ক্ষেত্ৰত এটা পুনৰ কঠোৰ স্থিতি ল'ব লাগে। যিসকল বিষয়াৰ পৃষ্ঠপোষকতাত এনেধৰণৰ কয়লাৰ চিণ্ডিকেট চলি আছে, এই ক্ষেত্ৰত যদি কঠোৰ স্থিতি গ্ৰহণ নকৰে তেনেহ'লে মই ভাবোঁ যে অনাগত দিনত খানাপাৰাটো এটা চিণ্ডিকেটৰ এটা কেন্দ্ৰবিন্দু হৈ পৰিব। আন এগৰাকী জ্যেষ্ঠ অগপ বিধায়ক পবিন্দ্ৰ ডেকাৰ চৰকাৰক দাবী, তদন্ত কৰি ব্যৱস্থা লওক চিণ্ডিকেটত জড়িতসকলৰ বিৰুদ্ধে। চিণ্ডিকেট ৰাজ চলি আছে আৰু চেকগেটো চলি আছে। আমাৰ খানাপাৰাত চেকগেট আমাৰ ট্ৰেন্সপৰ্ট পৰিবহণ বিভাগে তাতে কয়লাৰ ওপৰত হেৰি লগাইছে। চেকগেট বা চিণ্ডিকেট চলি আছে, সেইবোৰ টোটালিকে বন্ধ কৰাৰ ব্যৱস্থা কৰিব। তাৎপৰ্যপূৰ্ণভাৱে শাসকীয় বিজেপি দলৰ বিধায়ক ডাক্টৰ নোমল মমিনেও স্বীকাৰ কৰিলে ৰাজ্যত পৰিবহণ চিণ্ডিকেট অব্যাহত থকাৰ কথা। অসমৰ প্ৰত্যেকটা অঞ্চলতে অভাৰলোডিং ট্ৰাক গৈ আছে। এই অভাৰলোডেড ট্ৰাকবিলাকে যিবিলাকে 9 টন 10 টনৰ কেপাচিটি অৰ্ডাৰ থাকে, 22 টন 24 টন তেনেকৈ লৈ যায়। অসমৰ প্ৰত্যেকটা জেগাতে এইটো ৱে ব্ৰিজটো বহাব লাগে আৰু বহাই পেলাই ট্ৰাকবিলাকক যিমান অভাৰলোডেড আছে ধৰিব লাগে। অকল কয়লা পৰিবহণ চিণ্ডিকেটেই নহয়, ৰাজ্যত বৰ্তমান মাছ, কণী, পাণ, তামোলৰ চিণ্ডিকেট বৃদ্ধি পোৱা বুলিও গুৰুতৰ অভিযোগ উত্থাপন কৰে অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। মাছৰেই হওক, শাক পাচলিতেই হওক, কণীতেই হওক, বিভিন্ন ক্ষেত্ৰতো কিন্তু লাহে লাহে এটা চিণ্ডিকেট চক্ৰ গঢ়ি উঠিছে। উল্লেখযোগ্য যে একাংশ বিজেপি নেতা পালি নেতাৰ পৃষ্ঠপোষকতাতে ৰাজ্যত পুনৰ বিভিন্ন চিণ্ডিকেটে গা কৰি উঠা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰি আহিছিল একাংশ জ্যেষ্ঠ বিধায়কে। কেমেৰা পাৰ্চন কিংকিনি আৰু পুলকেশ্বৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়াৰ সহযোগত মুন গোস্বামী, DY365।